সকলোকে অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু এতিয়া যাব ওলাইছোঁ মই নলবাৰীলৈ, মানে অলপ সৰু সুৰা বজাৰ আছে, নলবাৰীত যাওঁ আৰু আপোনালোককো অলপ দেখুৱাই থাকিম। তেতিয়াহ'লে ভিডিঅ'টো আগলৈ চাই থাকিব। হেল্ল', মই নলবাৰী কেতিয়াবা আহি পালোঁ, ভিডিঅ'টো কৰা হোৱা নাছিলে। এতিয়া মই ইয়াৰে কিবা ল'ম বুলি ভাবিছোঁ, চাওঁ কি লওঁ। আমি কাপোৰ চাব আহিছিলোঁ পৰীৰ, কিন্তু ভাল নাপালোঁ, মানে পচন্দৰ নাপালোঁ। এতিয়া আমি আৰু বেলেগত যাম, বাহিৰত চাই লওঁ। এইফালে পৰী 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 কি এইটো কি কি লৈছা? কি হালধীয়া ফুলাৰু হৈ ফুলি ৰোৱা এধানি মন আছুতীয়া ওলাহেৰে আঁকি লোৱা জগত এখন আধা বাটতে এৰি থৈ আহি আজিও কাটে যে মগন। হেল্ল', আমাৰ বজাৰ কৰা হৈ গ'ল। এতিয়া আমি ঘৰত গৈ আছোঁ। ঘৰত গৈ আপোনালোকক দেখুৱাম কি কি বজাৰ কৰিলোঁ। এয়া পপি আহিছে লগত। অলপ আগত নলবাৰীৰ পৰা আহি পালোঁ। আহি পাই ফ্ৰেছ হৈ লৈ চাহো খালোঁ। এতিয়া আপোনালোকক আজিৰ বজাৰখিনি মই আনবক্সিং কৰিম। সৰু সৰু বস্তু দুটামান আনিছোঁ, আহক তেতিয়াহ'লে জল্দি বস্তুকেইটা চাই লওঁ। ইয়াৰ ভিতৰত যিখিনি আছে সেইখিনিয়ে, চব সৰু সুৰাই হয়, মই আপোনালোকক কৈছোঁৱে। আহকচোন ইয়াত কি কি আছে মই দেখুৱাই দিওঁ। প্ৰথমতে আনিছোঁ এই বেগটো। এইটোত ওলোমাইও ল'ব পাৰি এনেকুৱাকৈ। এইখন এখন পকেট আছে আৰু ইয়াৰ ভিতৰতো আছে দুখন পকেট সৰু সৰু। এইটোৱে আৰু চিম্পুল, কেনেকুৱা লাগিছে জনাব। পিছৰ বস্তুটো হৈছে এইটো এটা হৈছে কেক বনোৱা টিন, হাৰ্ড চাপৰ হয়। মোৰ ওচৰত আছিলে ৰাউণ্ড চাপৰ, কিন্তু এইটো নাছিলে। এইটো মোৰ প্ৰয়োজন হৈ আছিল, সেইবাবে এইটো আনিলোঁ। যিহেতু মই কেক বনাওঁ, এইবাৰ এইটোতে বনাই চাম কেনেকুৱা হয়। এয়া এনেকুৱা। তাৰপিছত আনিছোঁ এইখন এখন বিৰাট ডাঙৰ চাকনি, এইখন আনিছোঁ। পিছত আনিছোঁ এযোৰ চেণ্ডেল। এয়া এইযোৰ চিম্পুলে হয়। আপোনালোকৰ ফালে বাৰু ঠাণ্ডা পৰিছেনে? আমাৰ ইয়াতো কেইদিনমান আগত বৰষুণ আহিছিল নে, তেতিয়াৰ পৰাই ঠাণ্ডাটো অলপ পৰিছে। তাৰপিছত ইয়াত আছে এয়া পৰীৰ ড্ৰেছ। এইবিলাক এইটো এটা চুৱেটাৰ পৰীৰ, তাইৰ আগৰবিলাক চুটি হৈ গ'ল। তাৰপিছত আছে তাইৰ কাৰণে এটা টুপি, বাকীখিনি তাইৰে হয়। তাৰপিছত আছে এইযোৰ এযোৰ কাপোৰ, এইটো এটা পেণ্ট। ইয়াৰ লগত আছে এইটো এটা টপ, এনেকুৱা এটা টপ আছে। পিছৰ ড্ৰেছটো হ'ল এইটো এটা টপ। ইয়াৰ লগত আছে এইটো এটা সৰু সৰু স্কাৰ্ট, টিকলা ভাল লাগে সৰু সৰু কাপোৰবিলাক। তাৰপিছত আছে এইটো এটা গৰম কাপোৰৰ পেণ্ট, আৰু ইয়াৰ লগত আছে এইটো এটা
দীঘল স্পৰ্টিং এনেকুৱা হয়। বৰ্তমান অলপ ঠাণ্ডা আছে, এইটো পিন্ধিব ভাল হ'ব। তাৰপিছত আছে এইটো এটা ছিংগল স্পৰ্টিং, এটা আছে এইটো এটা ছিংগল পেণ্ট, আৰু একেবাৰে শেষত আছে এযোৰ জোতা। আৰু এইখিনিয়ে সৰু সুৰা বজাৰ। আৰু আজি ৰাতি এটা স্পেচিয়েল বস্তু বনাই খাম, মানে সকলোৱে চাগে ভালেই পায়, বেয়া পোৱা মানুহ নোলাব। আজিনো কি বনাই খাম এতিয়াই নকওঁ, বনাই থাকোঁতে ভিডিঅ'ত দেখুৱাই যাম। সেইকাৰণে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব, তেতিয়া গম পাব। তেতিয়া বনাবৰ কাৰণে বস্তুবিলাক যোগাৰ কৰোঁ, তাৰপিছত আপোনালোকক দেখুৱাই যাম। আজি আমি ৰাতিৰ সাজত খাম পোলাও আৰু চিকেন। এয়া জিৰা ৰাইচ লৈছোঁ, এইখিনি ভালদৰে ধুই এনেকুৱাকৈ ৰাখি দিছোঁ পানীটো যাবৰ বাবে। আৰু এইফালে কেৰাহীত তেল দিছোঁ, তেলখিনি গৰম হোৱাৰ পিছত ইয়াত দিম কাটি লোৱা পিঁয়াজ, আদা নহৰু অলপ, তেজপাত দুখিলা, জিৰা অলপ, ডালচেনি, লং, জালুক, এইখিনি ইয়াত দিম। আৰু এইফালে সৰু সৰুকৈ কাটি থৈছোঁ গাজৰ আৰু বিন। তেলখিনি গৰম হোৱাত গোটেইখিনি ইয়াত একেলগে দি দিলোঁ। এতিয়া এইখিনি কিছু সময় ভাজি থাকিম। আজিৰ কিন্তু ৰান্ধনিটো বেলেগ, অলপ পিছত দেখুৱাই দিম। এতিয়া ইয়াত গাজৰ আৰু বিনখিনি দি দিলোঁ, এইখিনিও আধামান সিজালৈকে ভালদৰে ভাজি ল'ম। প্ৰয়োজন অনুসৰি নিমখখিনি দিলোঁ। এতিয়া ভালদৰে লৰাই কিছু সময় পিছত চাউলখিনি দি দিম। এতিয়া ইয়াত চাউলখিনি দি লৈ আমি যিহেতু চেনি খাওঁ, ইয়াত অলপ চেনি দিম। আৰু যদি কাজু আৰু কিচমিচ থাকিলে হয় ইয়াত দিলোঁ হয়, মোৰ লগত বৰ্তমান নাছিল বাবে সেইখিনি দিয়া নহ'ল। এতিয়া এইখিনি ভাজি লোৱা হৈ গ'ল। এইফালে কুকাৰটো বহাই ইয়াত অলপ ঘি দিম, তাৰপিছত এই গোটেইখিনি কুকাৰত বহাই দিম। তাৰপিছত ইয়াত প্ৰয়োজন অনুসৰি পানীখিনি দি হুইচেল অহালৈকে ৰাখি দিম। তাৰপিছত পোলাওখিনি খাব পৰা হৈ যাব। আমাৰ পোলাও ৰেডি। আৰু ভণ্টিয়ে বনাই আছে মাংস। আজি মাংসৰ ৰেচিপিটো নিদিওঁ, চিম্পুলে হয়, পুৰা মনোযোগ দি বনাই আছে। আজি মই অকল হেল্প কৰি দিছোঁ, বাকী চব বনাইছে, হয়নে নহয়? বাকী চব বনাইছে। আজি খাম আৰু ঠাণ্ডা বতৰ, পুৰা খাবৰ কাৰণে ৰখি আছোঁ। আৰু দিনতো সোনকালে খোৱা হ'ল, সেইকাৰণে বহুত ভোক লাগি আছে। কেতিয়া হ'ব আজি এনেকুৱা লাগি আছে। হ'লে খাই দিম আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব। এতিয়া ৰাতি বাজিছে 10টা। আমাৰ খোৱা লোৱা হ'ল। মাংস পোলাও খাই ভালেই লাগিল। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব। যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানখিনি আছিল। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই বাই, গুড নাইট।